নমস্কার ইমেজ লাইভৰ সমূহ দৰ্শকক স্বাগতম জনাই আৰম্ভ কৰিছো এটা বিগ ব্ৰেকিং নিউজ আজি হৈছে 2 জুলাই আৰু এনে ধৰণৰ খবৰবোৰ নিতো সাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এবাৰ করিমগঞ্জত এটা হোকাবহ ঘটনা সংঘটিত হৈছে বিদ্যুৎ স্পষ্ট হৈ দুজন লোকৰ করুণ মৃত্যু হৈছে আমি জনাই আছো এই ডাঙৰ খবৰটো করিমগঞ্জত এক হোকাবহ ঘটনা সংঘটিত হৈছে এবাৰ বিদ্যুৎ স্পষ্ট হৈ দুজন লোকৰ করুণ মৃত্যু হৈছে করিমগঞ্জত পুনৰ প্ৰলয়নকাৰী বানত দুজন লোকৰ মৃত্যু হৈছে এবাৰ বানপানীৰ ফলত বিদ্যুৎ স্পষ্ট হৈ মৃত্যু ঘটে দুজন কই লোকৰ বিদ্যুৎ স্পষ্ট হোৱা এটি গৰুক বচাবলৈ যোৱাৰ সময়তে এই করুণ আৰু হোকাবহ ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে আচৰিত করিমগঞ্জৰ বিধায়ক উপস্থিত হৈ সমগ্র ঘটনাৰ বুজ লৈছে করিমগঞ্জত লাফাখাইল অঞ্চলত সংঘটিত হৈছে এই করুণ আৰু হোকাবহ ঘটনা জনাই আছো এই মুহূৰ্তত আন এটা বিগ ব্ৰেকিং নিউজ মণিপুৰত সংঘটিত হোৱা ভয়ংকৰ ভূমিস্খলনৰ ফলত শ শ লোকৰ মৃত্যু হৈছে আৰু আজি দিনটোতো দুজন লোকৰ পুনৰ মৃত্যুৰ খবৰ আহি পৰিছে আজি মৃতদেহ উদ্ধাৰ হোৱা লোকজনৰ নাম হৈছে হৰমোহন ডেকা বৃহস্পতিবাৰে উদ্ধাৰ হৈছিল গোপাল ফুকনৰ মৃতদেহ বৰ্তমানেও নিৰুদ্দিষ্ট হৈ আছে 15 জনকৈ লোক এটা ডাঙৰ ভূমিকম্প সংঘটিত হৈছিল আৰু বৰ্তমানেও নিৰুদ্দিষ্ট বৰ্তমানেও নিৰুদ্দেশ হৈ আছে 15 জনকৈ লোক এই পৰ্যন্ত সন্ধান নাই মুঠ 48 জনকৈ লোকৰ ৰেলপথ নিৰ্মাণৰ কামত নিয়োজিত হৈ আছিল শ্ৰমিকসকল মুঠ 81 জন শ্ৰমিকে কাম কৰি আছিল আৰু মৰিগাঁৱৰ 17 জন শ্ৰমিক নিয়োজিত হৈ আছিল নিৰ্মাণ কাৰ্যত সন্ধানহীন শ্ৰমিক কেইজন হনুমান কোঁৱৰ খুনান কোঁৱৰ লগতে উৎপল ফুকন মমিন ডেকা ৰজা আকাশ লৰম পল্লৱ লৰম দেৱজিৎ ফুকন বগীয়ন্ত ফুকন ৰামু ফুকন জুন্তি বৰদলৈ আৰু উপেন্দ্ৰ কোঁৱৰ চিকিৎসাধীন হৈ আছে প্ৰহ্লাদ বসুমতাৰী মণিৰাম ফুকন ৰমেন ফুকন মহেশ্বৰ ফুকন জুন বসুমতাৰী মণিপুৰৰ ননে জিলাৰ টুপুলত সংঘটিত হৈছিল এই ভয়ংকৰ ভূমিস্খলনৰ ঘটনা আৰু সেই ভূমিস্খলনৰ ঘটনাত কেইবাশ লোকৰ করুণ মৃত্যু হৈছে আৰু এতিয়ালৈকে কেইবাজনো লোক সন্তানহীন হৈ থকাৰ খবৰ আহি পৰিছে এবাৰ জনাই আছো ৰাজ্যবাসীৰ কাৰণে আন এটা বিগ ব্ৰেকিং নিউজ কাছাৰত প্ৰলয়নকাৰী বানৰ বাবে কোন দায়ী যিসকলে কাছাৰত মাতাউৰি কাটিছিল মাতাউৰি কটা লোকৰ বিৰুদ্ধে ল'ব এতিয়া কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ কৰা নিৰ্দেশ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব এইবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই ডাঙৰ খবৰটো এম এছ লাইভৰ দৰ্শকসকলক জনাইছোঁ বানৰ সময়ত মাথাউৰি কটা লোকৰ বিৰুদ্ধে কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মাথাউৰি কটা 6 অভিযুক্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে ইতিমধ্যে অভিযুক্তক গ্ৰেপ্তাৰ কৰি গুৱাহাটীলৈ অনা হ'ব বুলি মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা কোৱা হৈছে সমগ্ৰ ঘটনাৰ তদন্ত ইতিমধ্যে CID অব্যাহত ৰাখিছে তদন্ত অব্যাহত ৰাখিছে কাছাৰৰ বেতুকান্দি মাথাউৰি কটা 6 জনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে মুখ্যমন্ত্ৰীয়ে শিলচৰ ভ্ৰমণৰ সময়ত ৰাজহুৱা কৰিছে এই কথা কাছাৰত যিসকলে মাথাউৰি কাটিছিল ভয়ংকৰ বানৰ বিভীষিকাৰ কবলত পৰিছিল সমগ্ৰ কাছাৰবাসী আৰু এই মুহূৰ্তত সেই মাথাউৰি কটা লোককেইজনক গ্ৰেপ্তাৰ কৰি গুৱাহাটীলৈ অনা হ'ব বুলি মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা কোৱা হৈছে বানৰ সময়ত মাথাউৰি কটা লোকৰ বিৰুদ্ধে কঠোৰৰ পৰা কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব এইবাৰ মুখ্যমন্ত্ৰী মহোদয়ে মাথাউৰি কটা 6 অভিযুক্তৰ বিৰুদ্ধে ইতিমধ্যে গোচৰ ৰুজু কৰা হৈছে আৰু অভিযুক্তক গ্ৰেপ্তাৰ কৰি গুৱাহাটীলৈ অনাৰ কঠোৰ নিৰ্দেশনা জাৰি কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এবাৰ লৈ আহিছোঁ ৰাজ্যবাসীৰ কাৰণে আন এটা বিগ ব্ৰেকিং নিউজ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও ডাঙৰ ঘোষণা কৰিছে ৰাজ্যৰ বান পৰিস্থিতি অব্যাহত আছে আৰু বানৰ কবলত পৰি যিসকল লোক গৃহহীন হৈ পৰিছে সকলো লোকলৈ 95,000 টকাৰ সাহায্য প্ৰদান কৰিব এইবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জনাই আছে আন এটা নতুন খবৰ বন্যাকান্তৰ বাবে হিমন্ত বিশ্ব শৰ্মাৰ তৰফৰ পৰা ডাঙৰ ঘোষণা কৰা হৈছে বন্যাকান্তই লাভ কৰিব চৰকাৰৰ তৰফৰ পৰা ধন বানপানীত গৃহহীন হোৱা লোকক চৰকাৰে দিব 95,000 টকা সবাতোকৈ ডাঙৰ খবৰ আক্ৰান্তসকলৰ বাবে সবাতোকৈ ডাঙৰ খবৰ উপায়ুক্তই এই গৃহহীন লোকসকলৰ ঘৰসমূহ চাৰ্ভে কৰিব ইয়াৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মুখ্যমন্ত্ৰী উপায়ুক্তসকলক নিৰ্দেশ দিছে যে যিসকল লোক বানৰ কবলত আছে বানত পক পকাইছে যিসকল লোক গৃহহীন হৈ পৰিছে বানৰ কবলত যিসকল লোকৰ ঘৰ নষ্ট হৈছে সেইসকল লোকৰ ঘৰ পৰিদৰ্শন কৰিবৰ কাৰণে চাৰ্ভে কৰিবৰ কাৰণে উপায়ুক্তসকলক কঠোৰ নিৰ্দেশ প্ৰদান কৰিছে মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা আৰু উপায়ুক্তই এই গৃহহীন লোকসকলৰ ঘৰসমূহ চাৰ্ভে কৰিব লাগিব এই প্ৰতিবেদন 15 জুলাইৰ ভিতৰত দাখিল কৰিব লাগিব বুলি মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা উপায়ুক্তসকলক কোৱা হৈছে আৰু ইয়াৰ লগতে কৈছে 15ৰ পৰা 20 তাৰিখৰ ভিতৰত
মন্ত্রী সকলে এই তালিকার উপর ভিত্তি করে অঞ্চল সমূহ পরিদর্শন করিব। ইয়ার লগতে কোয়া হয়েছে 21 পৰা 25 জুলাইৰ ভিতৰত বানপানী গৃহহীন লোকে 95,000 কোটি টকা লাভ করিব। সবাতকৈ ডাঙৰ খবৰ আশ্রয় শিবিৰত থকা লোকসকলে লাভ করিব 3,800 টকা। পূর্বতে এই কথা ঘোষণা কৰিছিল মুখ্যমন্ত্রী তৰফৰ পৰা, আজিও ঘোষণা কৰিছে আনুষ্ঠানিকভাৱে আশ্রয় শিবিৰত থকা লোকসকলে, অর্থাৎ পানৰ কবলত পৰি গৃহহীন হোৱা লোকসকল যিসকল এতিয়া আশ্রয় শিবিৰত আছে সেই সকল লোকে সরকারৰ তৰফৰ পৰা 3,800 টকা কৈ সাহায্য হিচাপে লাভ কৰিব। ইফালে এই লোকসকলৰ বেংক একাউণ্টত দিব সাহায্যৰ এই ধনখিনি। রাজ্যবাসীর কারণে খুবই জরুরি খবর, একটা ভাল খবর আপনাদের জানাইছো। বানপানী ক্ষতিগ্রস্ত ছাত্র ছাত্রীসকল সাহায্য প্রদান করব এবার মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। যখন ছাত্র ছাত্রী বানর কবলত পড়েছে, যখন ঘর হেরাইছে, যখন সর্বস্ব হেরাইছে, সেই সকল ছাত্র ছাত্রীকে এইবার হিমন্ত বিশ্ব শর্মার তরফের সাহায্য প্রদান করা হব। আর কইছে 1,000 টাকা কই সাহায্য দিব এবার শিক্ষার্থী সকল, যখন বানর কবলত শিক্ষার্থী আছে, যখন শিক্ষার্থী এতিয়াও বানর কবলত আছে, যখন ঘর হেরাইছে, যখন সর্বস্ব হেরাইছে, সকল ছাত্র ছাত্রীক সরকারের তরফের 1,000 টাকা কই প্রদান করা হব। আর ইয়ার লগতে ঘোষণা করা হয়েছে বানত গুদনের ক্ষয়ক্ষতির বাবেও সাহায্য দিব এবার মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। বানাক্রান্তর বাবে হিমন্ত বিশ্ব শর্মার এইকেইটাই আছিল ডাঙর ঘোষণা। বানপানীত গৃহহীন হওয়া লোকর বাবে সরকারে দিব 95,000 কোটি টাকা, তার লগতে ছাত্র ছাত্রী সকলকে পুনপটিয়াকৈ প্রদান করিব 1,000 কোটি টাকা। এবার লয় আইছো রাজ্যবাসীর কারণে আন এটা ডাঙর খবর। এবার বানাক্রান্তর রুখত পড়েছে এবার বিধায়ক অখিল গগৈ। বিধায়ক অখিল গগৈ বন্যাক্রান্তর কাষ চাপিছিল আর তার পিছত রাইজর রুখত পড়েছে বিধায়ক অখিল গগৈ। আমি জানাই আছো আন এটা বিগ ব্রেকিং নিউজ, বানাক্রান্তর রুদ্র মৃত্যুর বলি হয়েছে এবার বিধায়ক অখিল গগৈ। বিধায়ক অখিল গগৈ রুখত পড়েছে এবার বানাক্রান্তর। বানাক্রান্তর এলাকাত গৈ হোটেল রাজনীতির কথা কইছিল অখিল গগৈ আর তার পিছত পরিস্থিতি অতিকয় ভয়ানক হয়ে পড়েছে। বানাক্রান্তই তুলাধনা দিছে বিধায়ক অখিল গগৈ। বানাক্রান্তই ধুলাধনা দিছে বিধায়ক অখিল গগৈ বানাক্রান্তর কাষত। রেডিশন ব্লুর রাজনীতির কথা কিয় তাক লৈ এতিয়া প্রশ্ন উত্থাপন হয়েছে বানাক্রান্ত রাইজর। এতিয়া রুখত পড়েছে বিধায়ক অখিল গগৈ, ইয়াত রাজনীতির কথা নচলিব বলে উত্থাপন হয়েছে বন্যাকান্তর তরফের পৰা। আর রাইজর রুখত পড়েছে এতিয়া বিধায়ক অখিল গগৈ। নলবাৰীত উপস্থিত হয়েছিল বিধায়ক অখিল গগৈ, পিছত নলবাৰীর রাইজর রুখত পড়েছে অখিল গগৈ। নলবাৰীত বান পরিদর্শন করবলে গৈছিল শিবসাগরের বিধায়কগী অখিল গগৈ, আর তার পিছত বানাক্রান্তই উভতি ধরেছে অখিল গগৈ।